বন্ধুসকল মোৰ ইউটিউব চেনেল দীপাংকৰ মেডিকেল যাবলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ ভিডিঅ' টপিকটো হৈছে চেলিচাইক্লিক এচিডৰ অইনমেণ্টৰ IV 6% W/W তাৰ বিষয়ে ব্যৱহাৰখিনি আৰু কি প্ৰিকশ্যন আৰু ছাইড ইফেক্ট তাৰ বিষয়ে ক'ব ওলাইছোঁ। আচলতে চেলিচাইক্লিক এচিড অইনমেণ্টটো হৈছে এটা যিটো ক্ৰীম আমাৰ স্কিনত লগোৱা হয়। ই 6% থাকে। এই ক্ৰীম 6% চেলিচাইলিক আচাৰ হৈ ইয়াক 6% দেখুওৱা হৈছে। ইয়াৰ ব্যৱহাৰখিনি হৈছে চেলিচাইলিক এচিড কিটোলাইটিক এজেণ্টৰ এটা ক্ৰীম হয়। কেতিয়াবা আমাৰ হাতত বা মুখত ঘা যিকোনো স্কিনত কিছুমান কেতিয়াবা ছালটো ছিগি থাকে, তাক উঠাবলৈ আমি এই চেলিচাইক্লিক এচিড ব্যৱহাৰ কৰা হয়। ইয়াৰ প্ৰতিটো ভাগৰ যেনেকৈ 0.5% আছে, 4% আছে, 16% আছে, 70% আছে। প্ৰতিটো অইনমেণ্টত বেলেগ বেলেগকৈ থাকে, বেলেগ বেলেগ পাৰ্চেণ্টেজ হিচাপে ব্যৱহাৰ কৰা হয় প্ৰতিটো মেডিচিনত, প্ৰতিটো ক্ৰীমত। ইয়াক বিশেষকৈ এতিয়া একনি, পিম্পল, স্পট, ওৱান, কেয়াৰলেছ বা ক্ৰন আদি কামত ব্যৱহাৰ কৰা হয়। আৰু ব্লেচিং, যিটো আমাৰ নাকৰ ওপৰত কেতিয়াবা ছালটো ওপৰত উঠি থাকে মুখৰ, সেইখিনি উঠাবৰ কাৰণে চেলিচাইক্লিক এচিড ব্যৱহাৰ কৰা হয়। ইয়াক আমি ব্যৱহাৰ কেনেকৈ কৰিম? আমি য'ত আমি লগাব লাগে স্কিনটো আমি সদায় ধুনীয়াকৈ ধুই ল'ব লাগে আৰু শুকুৱাই ল'ব লাগে আৰু লাহে লাহে ঘঁহি লগাব লাগে বস্তুটো। কিমান লগাব লাগে? ড'জেজটো হৈছে একনিৰ কাৰণে 0.1% আৰু 5% 14 দিনৰ কাৰণে ব্যৱহাৰ কৰিব লাগে। আৰু যিটো আমাৰ নাকৰ ওপৰত বা মাংসত উঠাবলৈ বা স্কিন উঠাবৰ কাৰণে এইটো 2 উইকছ ব্যৱহাৰ কৰাব লাগে। আৰু সেইখিনি যেনেকৈ আমাৰ পিম্পল হওক, স্পট হওক বা স্কিনত কিছুমান দাগ বেছি দিন থাকে, সেইবোৰ 5 দিনৰ কাৰণে, সেইবোৰ 2 সপ্তাহ 5%কৈ আমি 2 সপ্তাহ আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু চেলিচাইক্লিক এচিড লগোৱা ছাইড ইফেক্ট বা প্ৰিকশ্যনটো হৈছে সি আমাৰ চকু, মুখত বা নাকত আদি লগাব নালাগে। আৰু ছাইড ইফেক্টটো বেলেগ একো নাথাকে। কিছুমান স্কিনৰ আমাৰ স্পটটো হ'ব পাৰে, স্কিন পেইন হ'ব পাৰে, বাৰ্ণিষ্ট হ'ব পাৰে, স্কিনত গ্লেচেছ। এইটো হৈছে চেলিচাইক্লিক এচিডৰ অইনমেণ্টৰ ৰিভিউ। ভিডিঅ'টো কেনে পালে জনাব আৰু লগতে নতুনকৈ যদি আহিছে মোৰ চেনেলটোতে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। আগলৈ এনে ভিডিঅ' পাই থাকিবলৈ আপোনালোকে ওচৰত থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।